হে হোৱাটছআপ গাইজ, মোৰ নাম মেহবুব। আপোনালোকে চাই আছে মৰিগাঁৱৰ চেনেল। আজি আহক আকৌ আপোনালোকলৈ নতুন এটা ভিডিঅ' লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই পেলাই ভাল পাব। তো বন্ধুসকল আহক, বেকাৰ আল্টু ফাল্টু কথা নকৈ ডাইৰেক্ট ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম কথা হ'ল যে আমি ভিডিঅ' যেতিয়া চাওঁ, ফটো এখন চাওঁ, তেতিয়া আমি জুম কৰোঁ, অকল তাতে জুম হয়। কিন্তু আমাৰ কেতিয়াবা এই যোনটো মেনু ওলাই থাকে, স্ক্ৰীনটো কেতিয়াবা জুম হৈ জানো? ডবল টেপ কৰি গৈ আছোঁ, চাওক, টেপ কৰি গৈ আছোঁ, স্ক্ৰীন জুম হৈছে জানো? কিন্তু নহয়। কিন্তু এইটো কেনেকৈ জুম কৰিব পাৰে মই আপোনালোকক দেখুৱাম এতিয়া। সেইটো ট্ৰিকটো কি মই সেইটো দেখাম। বহুত ধুনীয়া ট্ৰিক হয় এইটো। আপোনাৰ যেনে ধৰি লওক গেম খেলোঁতে বিশেষকৈ বেছি ইউজফুল হয়। আপোনাৰ ধৰি লওক ফৰ এক্সাম্পল পাবজি গেম খেলোঁতে আপুনি স্ক'প লগাইছে, ধৰি লওক স্ক'প লগাইছে, লগোৱাৰ পিছতো আপুনি ভালদৰে দেখা পোৱা নাই, তেতিয়া আপুনি স্ক্ৰীনত যদি টেবুল টেপ কৰি দিয়ে, তেতিয়া কি হ'ব? আপোনাৰ স্ক্ৰীন এক্সট্ৰা জুম হৈ যাবগৈ। স্ক্ৰীন এক্সট্ৰা জুম হ'ব। আপোনাৰ বিলিভ হোৱা নাই চাগে, মই এতিয়া দেখুৱাম আপোনালোকক। ফায়াৰিং গেমৰ কাৰণে বহুত ধুনীয়া হয়। তো তাৰ বাবে আপোনালোকে অইন একো থাৰ্ড পাৰ্টি এপছ ইনষ্টল কৰিব নালাগে। আপোনালোকে ডাইৰেক্ট যাব লাগিব চিধা ছেটিংছত গৈ পেলাই আপোনালোকে এক্সেছিবিলিটি চাৰ্চ কৰিব লাগিব। ইয়াত এক্সেছিবিলিটি চাৰ্চ কৰাৰ পিছত আপোনালোকে ডাইৰেক্ট ইয়াত চাৰ্চ কৰি ল'ব পাৰে। ওপৰত যোনটো চাৰ্জিং বাৰ আছে তাত আপোনালোকে চাৰ্চ কৰি ল'ব পাৰে। চাৰ্চ কৰি ল'লে এনেকৈ ইয়াত দেখুৱাই দিব। নতুবা মোৰ ইয়াত ডাইৰেক্ট ওলায়, নতুবা ইয়াত আপোনালোকৰ স্মাৰ্ট এছিষ্টেঞ্চ বুলি লিখা থাকিব পাৰে। 5টা আঙুলি ওলাই থাকে, এনেকুৱা এটা আইকন থাকে। তাত ক্লিক কৰক। ক্লিক কৰিলে আপোনালোকে ইয়াত কি দেখা পাব? ওপৰতে চাওক, এক্সেছিবিলিটি আছে। তো এক্সেছিবিলিটিত ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত স্ক্ৰল ডাউন কৰক। কৰাৰ পিছত চাব মেগনিফিকেশ্যন। ইয়াত কি লিখা আছে? মেগনিফিকেশ্যন। আপোনাৰ এইটো ভিজুৱেলৰ 2 নম্বৰটোৰ কালাৰ কাৰেকশ্যনৰ তলত লিখা আছে মেগনিফিকেশ্যন। তাত এইটো মোৰ অফ হৈ আছে, মই এইটো অন কৰি দিম। অন কৰি দিয়াৰ পিছত মেজিক চাব, মেগনিফিকেশ্যন এইটো ইনেবল কৰি দিলোঁ। ইনেবল কৰি দিয়াৰ পিছত চাওক স্ক্ৰীন অন। মই আপোনালোকক ইয়াত ধৰি লওক এইটো ডাইৰেক্ট হেৰি হয়, মই মেনুত গৈও দেখাইছোঁ। ইয়াত চাওক, মেনুখন চাওক, এখনতো মেনু হয়। আপোনালোকে ভালদৰে জানে মেনু কেতিয়াও জুম আউট জুম ইন নহয়। ইয়াত মই জুম কৰি দেখাইছোঁ, চাওক, দেখিছে জুম হৈছে নাই? এয়া চাওক কিমান জুম হৈছে। মই জুম কৰি দেখুৱাইছোঁ। আকৌ ডবল টেপ কৰক, জুম আউট হৈ যাব। দেখা পাইছে? এইটো চাওক, আকৌ মই ডবল টেপ কৰি দিছোঁ, জুম ইন হৈ গ'ল। মেনুখন কিন্তু মেনু জুম হৈছে আপোনাৰ। মেনু চাওক, আপোনাৰ আকৌ ডাউন আপ কৰিব হ'লে কি কৰিব লাগিব? ডবল ফিংগাৰ লগাব লাগিব। ডবল ফিংগাৰ লগাই পেলাই আপোনালোকে ডাউন আপ কৰিব পাৰিব। আকৌ ইয়াত ডবল টেপ কৰি দিলে জুম আউট হৈ যাব। তো কিমান ধুনীয়া এটা ফিচাৰ্ছ এইটো। আপোনালোকে যদি লাইক ফ্ৰী ফায়াৰ, পাবজি এনেকুৱা ধৰণৰ বা ফায়াৰিং যিকোনো গেম, সেইবোৰ গেম খেলি থকা অৱস্থাত আপোনালোকে স্ক'প অন কৰিছে, অন কৰাৰ পিছত আকৌ ডবল টেপ কৰি দিছে স্ক্ৰীনত, চাওক কৰি দিওঁতে এক্সট্ৰা এটা জুম হৈ যাবগৈ। দেখা পাইছে? এক্সট্ৰা জুম হৈ যাবগৈ। গতিকে আপোনালোকে একদম বহুত ধুনীয়াকৈ গেমটোও খেলিব পাৰিব। আৰু এই বহুত ধুনীয়া এটা ধুনীয়া ফিচাৰ্ছ হয়। এইটো ট্ৰিক চবেই নাজানে। তো এই ট্ৰিকটো বহুত ধুনীয়া ট্ৰিক হয়। আপোনালোকে এপ্লাই কৰি চাব। এপ্লাই কৰাৰ পিছত আপোনালোকে মোক ক'ব ট্ৰিকটো কেনেকুৱা লাগিছে। এতিয়া আহক নেক্সট ট্ৰিকটো আৰম্ভ কৰোঁ। তো বন্ধুসকল, এইটো ট্ৰিক এনেকুৱা যে আমি যিকোনো ফটোৰ বেকগ্ৰাউণ্ড ইৰেজ কৰিবৰ কাৰণে আমি কি কৰিব লাগে? ইৰেজাৰ এপছ ডাউনলোড কৰিব লাগে, থাৰ্ড পাৰ্টি এপছ ডাউনলোড কৰিব লাগে। গতিকে আমি সেই থাৰ্ড পাৰ্টি এপছ ডাউনলোড নকৰাকৈ, উইদাউট থাৰ্ড পাৰ্টি এপছ আমি যিকোনো ফটোৰ কি কৰিব পাৰোঁ? বেকগ্ৰাউণ্ড আমি ইৰেজ কৰিব পাৰোঁ, তাকো আপোনাৰ বহুত ধুনীয়াকৈ পাৰফেক্টলি। তো কেনেকৈ কৰিব? তাৰ বাবে আপোনালোকে কি কৰিব লাগিব? গুগল ক্ৰ'ম অ'পেন কৰিব লাগিব। অ'পেন কৰাৰ পিছত আপোনালোকে ক্ৰ'মত গৈ পেলাই চাৰ্চ কৰিব লাগিব ৰিম'ভ বিজি বুলি লিখা আছে, চাৰ্চ কৰিব লাগিব। চাৰ্চ কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ পাব, য'ত নেকি প্ৰথমতে remove.bg লিখা আছে, তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব, চাওক। তো ইয়াত এটা কি অপশ্যন আছে? আপলোড ইমেজ বুলি অপশ্যন আছে, তাত আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনাৰ গেলেৰীটো অ'পেন হৈ যাব। গেলেৰীৰ পৰা আপুনি পিকচাৰ ছিলেক্ট কৰি ল'ব পাৰে। ছিলেক্ট কৰাৰ পিছত আপুনি বেকগ্ৰাউণ্ড ইৰেজ কৰিব পাৰে। ফৰ এক্সাম্পল মই এই ফটোখন লৈ লৈছোঁ। ফটোখন লৈ মই ক্লিক কৰি ডান কৰি দিয়ক। ডান কৰি দিয়াৰ পিছত ফটোখন ইয়াত আপলোডিং হৈ থাকিব। বেকগ্ৰাউণ্ড অট'মেটিক ইৰেজ হৈ গ'লগৈ। অট'মেটিক ইৰেজ হৈ গৈছেগৈ। মই ডাউনলোড কৰি আপোনালোকক মই দেখুৱাইও দিম। অৰিজিনেলখন এইখন আছিলে, অৰিজিনেল এইখন চাওক, আৰু অৰিজিনেলখন চাওক,
বেকগ্ৰাউণ্ডত আছিলে বেকগ্ৰাউণ্ড আছে যেতিয়া ৰিমুভ বেকগ্ৰাউণ্ড কৰি দিলোঁ এনেকুৱা হৈ গ'ল অট'মেটিক হৈ গ'ল কোনো আমি ইয়াত থাৰ্ড পাৰ্টি এপছ ইউজ কৰিব লগা হোৱা নাই তো এইটো এটা বহুত ধুনীয়া ফিচাৰ্ছ হয় সকলোৱে নাজানে যিকেইজনে জানে বাৰুতো জানে আৰু বেছি প্ৰায়ভাগে মই জনাত প্ৰায়ভাগে নাজানে চাগে তো এইটো ট্ৰিক কেনেকুৱা পাইছে আপোনালোকে কমেণ্ট বক্সত আহি জনাব ভাল লাগিছে না বেয়া লাগিছে তো মই ডাউনলোড কৰি মই গেলেৰীত গৈ দেখুৱাই দি আছোঁ চাওক তো মই এতিয়া ডাউনলোড অপশ্যনত ক্লিক কৰিলে কি হ'ব ডাউনলোড হৈ যাব ডাউনলোড হ'বলৈ আৰম্ভ কৰিছে ডাউনলোড হৈ গ'ল অ'পেন কৰি দেখাই দিছোঁ চাওক বেকগ্ৰাউণ্ড নাই দেখিছে ফটোখনৰ কি হ'ল বেকগ্ৰাউণ্ড নোহোৱা হৈ গ'ল পুৰা বেকগ্ৰাউণ্ড কি হৈ গ'ল ৰিমুভ হৈ গ'ল তো বন্ধুসকল আপোনালোকে এই ট্ৰিকটো ইউজ কৰি চাব পাৰে ইউজ কৰি চাওক এপ্লাই কৰি চাওক তাৰপিছত আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট বক্সত আহি মোক জনাব ট্ৰিকটো তো বন্ধুসকল ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল লাগিছে যদি ভাল লাগিছে কমেণ্ট বক্সত আহি জনাব আৰু প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব তো বন্ধুসকল ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ